নমস্কাৰ বন্ধু বান্ধৱীসকল মই ধনজিত কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ আৰু বন্ধুসকল লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আগন্তুক অসম চৰকাৰৰ তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাৰ বাবে গণিতৰ খুব সুন্দৰ এখন ৰিভিজন প্ৰশ্নকাকত যিহেতু আমাৰ হাতত সময় একেবাৰে কম গতিকে এই কম সময়ছোৱাত আমি খুব বেছি প্ৰেক্টিচ কৰিব লাগিব খুব বেছি ৰিভিজন কৰিব লাগিব আমি ইমান দিনে কিমানখিনি শিকিলোঁ সেই সকলোখিনি আমি ধুনীয়াকৈ এবাৰ হ'লেও ৰিভিজন কৰিব লাগিব সেয়েহে প্ৰতিদিনে ৰাতিপুৱা আপোনালোক জ্ঞান জ্যোতিৰ জৰিয়তে গণিতৰ একোখনকৈ ৰিভিজন কুৱেশ্যন পেপাৰ লৈ অহা হৈ আছে আৰু যোৱাকালি ইয়াৰে প্ৰথমটো পাৰ্ট আপোনালোকলৈ আগবঢ়াইছিলোঁ আজি ইয়াৰে ছেকেণ্ড পাৰ্টটো লৈ আহিছোঁ যদি আপোনালোক কোনোৱে মোৰ প্ৰথমটো পাৰ্ট চোৱা নাই তেতিয়াহ'লে সকলোৱে চাই ল'ব কিয়নো ইয়াতে কুৱেশ্যনসমূহ ক্ৰনলজিকেল ৱে চজোৱা হৈছে প্ৰথমটো ভিডিঅ'ৰ লগত তাৰ পিছৰ ভিডিঅ'সমূহৰ এটা লিংক থাকি যাব ঠিক আছে লগতে বন্ধুসকল আপোনালোকে যদি এই কুৱেশ্যন পেপাৰসমূহৰ পি ডি এফ নোটছখিনি বিচাৰে তেতিয়াহ'লে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলৰ পৰা লৈ ল'ব পাৰিব টেলিগ্ৰাম চেনেলৰ লিংক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে লগতে এই ভিডিঅ'টোৰ কমেণ্ট বক্সৰ পিন কমেণ্টৰ পৰাও আপোনালোকে টেলিগ্ৰামৰ লিংক লৈ ল'ব পাৰিব ঠিক আছে গতিকে বন্ধুসকল পোনে পোনে আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্নৰ মাজলৈ যোৱাকালি যিহেতু আমি সাত নম্বৰলৈকে প্ৰশ্নসমূহ কৰিছোঁ গতিকে আজি আমি প্ৰথমতে আঠ নম্বৰ প্ৰশ্নটো সমাধান কৰিম ইয়াতে প্ৰশ্নটোত আমাক কি কৈছে যে এটা শ্ৰেণীৰ কথাত চল্লিছজন ছাত্ৰ ছাত্ৰীৰ আমাক গড় বয়স এটা দিয়া আছে কিমান হয় গড় বয়স ওঠৰ বছৰ হয়নে যে এটা ক্লাছত কিমান ষ্টুডেণ্ট আছে ট'টেল ফ'ৰ্টি ষ্টুডেণ্ট আছে আৰু তেওঁলোকৰ যিটো এভাৰেজ এজ সেইটো কিমান বুলি কৈছে আমাক এইট্টিন ইয়াৰ্ছ বুলি কৈছে তাৰপিছত আমাক কৈছে যে যদি নতুন পাঁচজন ছাত্ৰ অন্তৰ্ভুক্ত হয় অৰ্থাৎ সেই শ্ৰেণীটোত যদি নতুনকৈ আকৌ পাঁচজন ষ্টুডেণ্ট যদি ইনক্লুড হয় তেতিয়াহ'লে আমাক কি কৈছে যিটো নতুন গড় সেই নতুন গড়টো বিছ বছৰ হ'ব বুলি কৈছে ঠিক আছে আগতে গড় কিমান আছিল আগতে চল্লিছজন ষ্টুডেণ্ট আছিলে আৰু চল্লিছজন ষ্টুডেণ্ট থকাতে গড় কিমান আছিলে ওঠৰ বছৰ আছিলে আৰু এতিয়া যিহেতু নতুনকৈ পাঁচজন ষ্টুডেণ্ট তাতে ইনক্লুড হ'ল ইনক্লুড হোৱাৰ লগে লগে গড়টো কি হৈ গ'ল দুই বছৰ বাঢ়ি গ'ল আগতকৈ মানে এতিয়া বিছ বছৰ হৈ গ'ল গতিকে আমাক সুধিছে যে নতুন পাঁচজন ছাত্ৰৰ যিটো গড় বয়স সেইটো আমাক বিচাৰি উলিয়াব দিছে কিমান হ'ব তো অপশ্যন ইয়াতে বহুকেইটা দিছে কোনটো শুদ্ধ উত্তৰ আমি সেইটো ধুনীয়াকৈ উলিয়াই ল'ম তো ইয়াৰ বাবে মই আপোনালোকক ধুনীয়া এটা ফৰ্মুলা শিকাইছিলোঁ হয়নে নিশ্চয় আপোনালোকৰ মনত আছে এনেকুৱা ধৰণৰ প্ৰশ্নখিনি কেনেধৰণে আপোনালোকে সমাধান কৰিব লাগে যিহেতু ইয়াতে কি হৈছে জইন হৈছে হয়নে ফাৰ্ষ্ট টাইম কিবা এটা ডাটা আছিলে স্কুলখনত চল্লিছটা ষ্টুডেণ্ট আছিলে তাৰ লগত পাঁচটা ষ্টুডেণ্ট কি হৈছে জইন হৈছে গতিকে ইয়াতে যিটো আমাৰ জইন কনচেপ্ট আছে সেই জইন কনচেপ্টটো আমি ইয়াতে লগাব লাগিব জইন কনচেপ্টটো লগালে আমি প্ৰথমে কি কৰিব লাগিব যে পুৰণা যিটো গড় পুৰণা গড় কিমান দিয়া আছে আমি সেইটো চাব লাগিব তো ইয়াতে পুৰণা গড় আমাক দিয়া আছে কিমান ওঠৰ বছৰ হয়নে ত' ইয়াৰ লগত আমি যোগ কৰিব লাগিব যোগ কি কৰিব লাগিব পুৰণা ডাটা আগতে ডাটা কিমান আছিলে চল্লিছটা ষ্টুডেণ্ট আছিল হয়নে গতিকে পুৰণা ডাটা আমি ধুনীয়াকৈ লিখিলোঁ তাৰপিছত আমি ইয়াৰ লগত যোগ কৰিব লাগে জইন ডাটা জইন কিমান হৈছে ইয়াতে পাঁচটা জইন হৈছে আৰু জইন ডাটা এইখিনিক আমি হৰণো কৰিব লাগে গতিকে জইন ডাটাটো আমি তলতো লিখিব লাগিব আৰু ইয়াতে পূৰণ কৰিব লাগিব এভাৰেজৰ ডিফাৰেঞ্চ হয়নে প্ৰথমতে ওঠৰ বছৰ আছিলে এতিয়া বিছ বছৰ হ'ল গতিকে আগতকৈ কি হৈ গ'ল এতিয়া দুই বছৰ বাঢ়ি গ'ল তো এইমতে যদি আমি কৰোঁ তেতিয়াহ'লে ইয়াৰে উত্তৰটো আমি খুব সহজে পাই যাম তো ইয়াতে ওঠৰটোতো ওঠৰই হ'ব হয়নে তাৰপিছত ইয়াতে চল্লিশে পাছে কিমান হ'ব বোলে পঞ্চল্লিছ তাৰপিছত তলত কিমান আছে বোলে পাঁচ আছে আৰু পূৰণ কিমান বোলে দুই আছে ঠিক আছে এতিয়া আপোনালোকে ধুনীয়াকৈ ইয়াতে চাই ল'ব যে যদি আমি পাঁচৰে পঞ্চল্লিছক কাটি দিওঁ তেতিয়াহ'লে কিমান বাজ যাব ন বাজ যাব হয়নে গতিকে ন দুইগুণ ইভাগে আমি কিমান পালোঁ ওঠৰ আৰু ইভাগে প্ৰথম ছাইডেও কিমান আছে প্ৰথম চাইডেও আছে ওঠৰ যোগ ইপিনেও আমি কিমান পালোঁ ন দুই গুণ ওঠৰই পালোঁ গতিকে ওঠৰ ওঠৰ যোগ কৰিলে আমি কিমান পাম ছয়ত্ৰিছ পাম গতিকে ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো আমি গম পালোঁ ছয়ত্ৰিছ অৰ্থাৎ নতুনকৈ অহা ছাত্ৰসকলৰ যিটো গঢ় বয়স সেইটো কিমান বছৰ বুলি কৈছে ইয়াতে ছয়ত্ৰিছ বছৰ বুলি কৈছে ঠিক আছে এইটো নতুনকৈ অহা পাঁচজনৰ গড় বয়স ক্লিয়াৰ হৈছে ন আপোনালোকৰ ধুনীয়াকৈ ক্লিয়াৰ কৰি যাব আৰু এই সকলোসমূহ প্ৰশ্ন আমি আগতে কৰি আহিছোঁ এতিয়া আমি কেৱল ৰিভিজনহে কৰিছোঁ ঠিক আছে তো এইবাৰ আমি ইয়াৰে পিছৰ প্ৰশ্নটো কৰিছোঁ বহুত গুৰুত্বপূৰ্ণ হয় এই প্ৰশ্নটো ইয়াতে আমাক কি কৈছে যে তলত উল্লেখ কৰা ভগ্নাংশ বৰ ঊৰ্ধক্ৰমত সজোৱা অৰ্থাৎ সৰুৰ পৰা ডাঙৰলৈকে আমাক সজাব দিছে ইয়াতে আমাক কেইবাটাও ভগ্নাংশ দিছে আমাক প্ৰথমটো কৈছে কিমান তেৰ ভাগৰ এঘাৰ তাৰ পিছৰতো ভগ্নাংশ আমাক কৈছে সোতৰ ভাগৰ চৈধ্য তাৰ পিছৰটো ভগ্নাংশ কৈছে আমাক এঘাৰ ভাগৰ ন আৰু তাৰ পিছৰতো ভগ্নাংশ কৈছে আমাক কিমান বোলে দহ ভাগৰ সাত হয়নে তো এই ভগ্নাংশকেইটা আমাক কি কৰিব দিছে ঊৰ্ধক্ৰমত সজাব দিছে অৰ্থাৎ সৰুৰ পৰা ডাঙৰলৈকে আমাক সজাব দিছে গতিকে আমি ডিফাৰেঞ্চ যিটো মেথড আছিলে সেই ডিফাৰেঞ্চ মেথড লগাই কিনে অতিকে কম সময়ৰ ভিতৰতে আমি উৰ্ধক্ৰম অৰ্ধক্ৰম বা কম্পেয়াৰিজন আমি সকলোখিনিয়ে ধুনীয়াকৈ কৰিব পাৰোঁ আমি ডিফাৰেঞ্চ উলিয়াম ইয়াতে হ আৰু ল'বৰ তো প্ৰথমতে ডিফাৰেঞ্চ কিমান আছে এঘাৰ আৰু তেৰৰ ডিফাৰেঞ্চ হ'ব দুই চৈধ্য আৰু সোতৰৰ ডিফাৰেন্স হ'ব কিমান তিনি ন আৰু এঘাৰৰ মাজৰ ডিফাৰেঞ্চ হ'ব কিমান বোলে দুই সাত আৰু দহৰ ডিফাৰেঞ্চ হ'ব কিমান বোলে তিনি তো এতিয়া এই যিকেইটা আমি ডিফাৰেঞ্চ পালোঁ এই ডিফাৰেন্সবোৰৰ আমি কি ল'ব লাগিব এলচিয়াম ল'ব লাগিব হয়নে ত' ডিফাৰেন্সবোৰৰ যদি আমি এলচিয়াম লওঁ তেতিয়াহ'লে কিমান হ'ব দুই তিনি দুই তিনিৰ এলচিয়াম কিমান হ'ব ছয় হ'ব হয়নে দুই তিনি দুই তিনিৰ এলচিয়াম ছয় হ'ব তো এতিয়া আমি কি কৰিব লাগে এই দুইতকৈ ছয়টো কিমান ডাঙৰ আমি চাব লাগে যে দুইতকৈ ছয়টো তিনি ডাঙৰ হয়নে তিনি গুণ ডাঙৰ তাৰমানে বুজিছে ন আপোনালোকে যে দুইতকৈ ছয়টো তিনি গুণ ডাঙৰ গতিকে আমি এই প্ৰথমটো ভগ্নাংশৰ ওপৰৰ যিটো আছে সেইটোৰ লগত আমি তিনিগুণ পূৰণ কৰিব লাগিব কিমান হ'ব ইয়াতে বোলে আমি যদি চাওঁ তেতিয়াহ'লে এঘাৰ তিনিগুণ কিমান হ'ব তেত্ৰিছ হ'ব তো প্ৰথমটো ভগ্নাংশৰ ভেলু আমি পাই গ'লোঁ কিমান তেত্ৰিছ ঠিক একেদৰে এইবাৰ তিনিতকৈ ছয়টো কিমান ডাঙৰ বোলে দুগুণ ডাঙৰ গতিকে চৈধ্যটো আমি দুগুণ কৰিব লাগিব চৈধ্য দুগুণ কিমান হ'ব বোলে আঠাইছ ঠিক আছে তাৰপিছত দুইতকৈ ছয়টো কিমান ডাঙৰ তিনিগুণ ডাঙৰ গতিকে নটোক তিনিগুণ কৰি দিয়ক ন তিনিগুণ কিমান বোলে সাতাইছ তাৰপিছত ইয়াতে তিনিতকৈ ছয়টো কিমান ডাঙৰ বোলে দুগুণ ডাঙৰ গতিকে সাতটো দুগুণ কৰি দিয়ক কিমান পাব আপুনি চৈধ্য পাব তো ইয়াতে আমি গম পালোঁ ডাটা কেইটা যে চৈধ্য পালোঁ সাতাইছ পালোঁ আঠাইছ পালোঁ আৰু তেত্ৰিছ পালোঁ গতিকে ইয়াতে আটাইতকৈ সৰু ডাটা কোনটো সৰুটো প্ৰথমতে লিখিব লাগিব বোলে সৰুটো চৈধ্য গতিকে এই ভগ্নাংশটো কি হ'ব আটাইতকৈ সৰু ভগ্নাংশ হ'ব মানে ইয়াতে আটাইতকৈ সৰু ভগ্নাংশ আমি কোনটো পালোঁ দহ ভাগৰ সাত পালোঁ তাতকৈ অকণমান ডাঙৰ আমি কোনটো পাম সাতাইছটো পাম হয়নে মানে এঘাৰ ভাগৰ নটো পালোঁ তাতকৈ আমি অকণমান ডাঙৰ এতিয়া কোনটো পাম আঠাইছটো পাম মানে সোতৰ ভাগৰ চৈধ্য পালোঁ আৰু তাতকৈ ডাঙৰ আমি কোনটো পাম তেত্ৰিছটো পাম হয়নে মানে তেৰ ভাগৰ এঘাৰটো পাই গ'লোঁ ঠিক আছে গতিকে এইটো কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব ক'ত আছে এইটো এই চিৰিজটো ক'ত আছে প্ৰথমতে দহ ভাগৰ সাত থকা ক'ত আছে দহ ভাগৰ সাত এইটোত আছে আৰু এইটোতো আছে লাষ্টত চাব লাগিব আমি তেৰ ভাগৰ এঘাৰ ইটোতো আছে এইটোতো আছে গতিকে কনফিউজ কৰি দিছে আমি দুই নম্বৰটো চাব লাগিব ইয়াতে কিমান দিছে এঘাৰ ভাগৰ ন আমি পাইছোঁ তো ইয়াতে এঘাৰ ভাগৰ ন ইটোত আছে গতিকে দুই নম্বৰটো কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ ঠিক আছে তো আপোনালোকে ধুনীয়াকৈ কৰিব ইয়াতে এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত অহাৰ যথেষ্ট সম্ভাৱনা আছে আৰু যথেষ্ট গুৰুত্বপূৰ্ণ হয় বাৰু প্ৰশ্নসমূহ ইয়াতে ফ্ৰেকশ্যন কম্পেৰিজন এটা হ'লেও প্ৰশ্নত আহিব লাগে মানে ঠিক আছে মই আশা কৰিছোঁ সকলোৱে ধুনীয়াকৈ বুজি পাইছে তো এইবাৰ আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজত অকল এইবাৰ আপোনালোকে ধুনীয়াকৈ সকলোৱে এই প্ৰশ্নটো ক্লিয়াৰলি বুজি ল'ব ইয়াতে আমাক প্ৰশ্নটোত কি কৈছে যে এটা পাৰ্টিকুলাৰ সমষ্টি আছে ঠিক আছে এই সমষ্টিটোত কিমান ভোটাৰে ভোটদান কৰিছে পয়সত্তৰ শতাংশ ভোটাৰে ইয়াতে ভোটদান কৰিছে আৰু যাৰ ভিতৰত দুই শতাংশ ভোটাৰৰ যিটো ভোট সেইটো কি হৈছে নাকচ হৈছে মানে সেই ভোটখিনি কি হৈছে ৰিজেক হোৱা বুলি কৈছে তাৰপিছত ইয়াতে কৈছে যে যিখিনি বৈধ ভোট আছিলে সেই বৈধ ভোটৰ যিজন প্ৰাৰ্থীয়ে বিজয় হৈছে বিজয় হোৱা প্ৰাৰ্থীজনে পয়সত্তৰ শতাংশ ভোট ইয়াতে লাভ কৰিছে তাৰপিছত আমাক কৈছে যে আৰু তেওঁ মুঠ কিমান ভোট পোৱা বুলি কৈছে ন হাজাৰ দুশ এষষ্ঠিটা ভোট লাভ কৰা বুলি কৈছে গতিকে ইয়াতে আমাক কৈছে যে সেই সমষ্টিটোত মুঠ ভোটাৰৰ সংখ্যা কিমান আছিলে ঠিক আছে প্ৰশ্নটো আপোনালোকে বুজি পাইছে ন আকৌ এবাৰ মই প্ৰশ্নটো বুজাই দিছোঁ যে এটা সমষ্টিত বহুতখিনি মানুহ আছে হয়নে নহয় সেই মানুহখিনিৰ ভিতৰত পয়সত্তৰ শতাংশ মানুহে কি কৰিব আহিছে ভোট দিব আহিছে আৰু ভোট দিয়াৰ পিছত দেখিলে যে তাৰে দুই শতাংশ মানুহৰ ভোটটো ৰিজেক্ট হৈ গৈছে গতিকে যিখিনি বৈধ ভোট হৈছে সেই বৈধ ভোটৰ ভিতৰত যিজন প্ৰাৰ্থীয়ে জিকিছে যিজন প্ৰাৰ্থীয়ে বিজয় হৈছে সেই বিজয় হোৱা প্ৰাৰ্থীজনে ইয়াতে কিমান ভোট পাইছে বৈধ ভোটৰ পয়সত্তৰ শতাংশ ভোট পাইছে তাৰপিছত আমাক কৈছে যে তেওঁ ট'টেল ভোট কিমান পাইছে ইয়াতে ন হাজাৰ দুশ এষষ্ঠিটা ভোট পাইছে গতিকে আমাক সুধিছে সেই সমষ্টিটোত যিটো মুঠ ভোটৰ সংখ্যা সেই মুঠ ভোটৰ সংখ্যা কিমান হ'ব তো একদম সহজ পদ্ধতিৰে মই আপোনালোকক এইটো ধুনীয়াকৈ বুজাই দি আছোঁ আপোনালোকে ধুনীয়াকৈ চাব যে মই ধৰি লৈছোঁ এই সমষ্টিটোত মুঠ ভোট কিমান আছে মুঠ ভোটাৰ আছে এক্সট্ৰা ঠিক আছে মুঠ ভোটাৰ কিমান আছে এক্সট্ৰা কিন্তু এক্সট্ৰাই ভোট দিব নাহিলে আহিলে কিমান এই এক্সৰ ভিতৰত কিমানে ভোট দিব আহিছে এক্সৰ ভিতৰত পঁচত্তৰ পাৰ্চেণ্টেই ভোট দিব আহিছে হয়নে কথাটো হয়নে নহয় এক্সটা মানুহ আছিলে আৰু এক্সটা মানুহে ভোট দিব নাহিলে আহিলে কিমান এক্সৰ ছেভেণ্টি ফাইভ পাৰ্চেণ্টে এতিয়া এই ছেভেণ্টি ফাইভ পাৰ্চেণ্টে যেতিয়া ভোট দিলে ছেভেণ্টি ফাইভ পাৰ্চেণ্টে ভোট দিয়াৰ পিছত দেখিলে যে ইয়াৰে দুই পাৰ্চেণ্ট ভোটটো নাকচ হ'ল ত' ভোটটো কামত কিমান খাটিল আঠান্নব্বৈ পাৰ্চেণ্টৰ ভোট কামত খাটিল অৰ্থাৎ ইমানৰ যিটো ভেলু পালোঁ ইমানৰ আকৌ আঠান্নব্বৈ পাৰ্চেণ্টৰ যিটো ভোট সেইটোহে কি হৈছে ইয়াতে কামত আহিছে মানে বৈধ ভোট ঠিক আছে আৰু এই যিখিনি বৈধ ভোট বৈধ ভোটৰ ভিতৰত জিকা প্ৰাৰ্থীজনে কিমান পাইছে পয়সত্তৰ শতাংশ অৰ্থাৎ ইমানৰ আৰু ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ভোট কোনে পাইছে জিকা প্ৰাৰ্থীজনে পাইছে ঠিক আছে আৰু তেতিয়া তেওঁ গম পালে যে তেওঁ গ্ৰেণ্ড ট'টেল ভোট ইয়াতে কিমান পাইছে ন হেজাৰ দুশ এষষ্ঠিটা ভোট পাইছে ক্লিয়াৰ বস্তুখিনি আপোনালোকে ধুনীয়াকৈ বুজি পাইছে তো এইখিনি আপোনালোকে ধুনীয়াকৈ এতিয়া সমাধান কৰক এক্সৰ ৰ মানেতো সদায় পূৰণ হয়নে নহয় এক্সৰ গতিকে এক্স পূৰণ পঁয়সত্তৰ পাৰ্চেণ্ট মানে কিমান হ'ব এশভাগৰ পঁচত্তৰ হয়নে আৰু ৰ আছে গতিকে পুৰণ আঠান্নব্বৈ পাৰ্চেণ্ট মানে কিমান হ'ব বোলে এশ ভাগৰ আঠান্নব্বৈ আকৌ ৰ আছে গতিকে আকৌ পুৰণ পঁয়সত্তৰ পাৰ্চেণ্ট মানে কিমান হ'ব বোলে এশ ভাগৰ পঁচত্তৰ আৰু এইখিনি সমান কৰিলে আমি কিমান পাম ইয়াতে ন হেজাৰ দুশ এষষ্ঠি পাই যাম ক্লিয়াৰ আপোনালোকৰ একদম ধুনীয়াকৈ বুজিব যথেষ্ট গুৰুত্বপূৰ্ণ হয় আৰু এটা হ'লেও ইয়াৰে পৰা প্ৰশ্ন অহাৰ সম্ভাৱনা বহুত আছে গতিকে এতিয়া আপোনালোকে চাব যে এই এক্সৰ যদি আপুনি এতিয়া ভেলুটো উলিয়াই এই এক্সৰ ভেলু উলিয়াব লাগিলে কি কৰিব লাগিব আপোনালোকে ধুনীয়াকৈ চাওক যে এক্সৰ লগত এই এক্স একশ একশ এইকেইটা কি হৈ আছে হৰণ হৈ আছে ত' সমান চিহ্ন শিৱাকে গ'লে কি হ'ব পূৰণ হ'ব অৰ্থাৎ এই ন হেজাৰ দুশ এষষ্ঠিৰ লগত এই এশকেইটা ইভাগে হৰণ হৈ আছে ইভাগে আহিলে কি হ'ব পূৰণ হৈ যাব ঠিক আছে বস্তুটো বুজি পাইছে আপোনালোকে যে এক্স পোৰণ পঁচত্তৰ পূৰণ আঠান্নব্বৈ পূৰণ পয়সত্তৰ সমান কি হ'ব এতিয়া ইভাগে ন হেজাৰ দুশ এষষ্ঠি পালোঁ আৰু এইকেইটা কি হ'ব ইভাগে হৰণ আছিল ইভাগে আহিলে পূৰণ হ'ব অৰ্থাৎ ইয়াতে আমি এশ পূৰণ এশ পূৰণ এশ লগাব লাগিব বস্তুটো বুজি পাইছেনে একদম ধুনীয়াকৈ বুজিব বহুত ইম্পৰ্টেণ্ট হয় বাৰু প্ৰশ্নসমূহ এতিয়া আপোনালোকে ইয়াতে ধুনীয়াকৈ চাব সকলোৱে যে এতিয়া আমি গম পালোঁ যে এইখিনি ৰাখি এক্সৰ লগত কি হৈ আছে ইয়াতে পূৰণ হৈ আছে হয়নে এইখিনি ৰাখি এক্সৰ লগত পূৰণ হৈ আছে আৰু এইখিনি ৰাখি গোটেইকেইটা ধুনীয়াকৈ ইয়াতে পূৰণ হৈ আছে ঠিক আছে তো ইয়াতে আমি ধুনীয়াকৈ এতিয়া কটা কাটি কৰিব পাৰোঁ দুয়োফালে ত' দুয়োফালে যদি আমি কটা কাটি কৰোঁ তেতিয়াহ'লে আমি এক্সৰ মানটো পাই যাম যদি আমি এক্সৰ ভেলুটো উলিয়াব লাগে ত' এইখিনি ৰাখিৰে এইখিনিক আমি আল্টিমেটলি হৰণ কৰিব লাগিব তো ইয়াতে যদি আমি এক্সৰ ভেলুটো উলিয়াওঁ তেতিয়াহ'লে কি কৰিব লাগিব পঁচত্তৰ পূৰণ আঠান্নব্বৈ পূৰণ পয়সত্তৰে আমি এই গোটেইখিনিক কি কৰিব লাগিব ইয়াতে হৰণ কৰিব লাগিব তো এইখিনিক যদি আমি ইয়াতে হৰণ কৰি দিওঁ ধুনীয়াকৈ আপোনালোকে চাই ল'ব এইখিনিক যদি আমি ইয়াতে হৰণ কৰি দিওঁ হৰণ কৰিলে আমি কি পাম ইয়াতে ত' তলত কি লিখিব লাগিব আমি পঁয়ত্তৰ পূৰণ আঠান্নব্বৈ পুৰণ পঁয়সত্তৰ হয়নে তো আপোনালোকে ধুনীয়াকৈ কাটা কাটি কৰি দিয়ক বাৰু এতিয়া কাটা কাটি কৰিলে কি হ'ব পঁয়সত্তৰক পঁচিছেৰে যাব কিমান বাৰ বোলে তিনবাৰ হয়নে এশক যাব কিমান চাৰিবাৰ আকৌ এইটো পঁচত্তৰক পঁচিছেৰে কাটি দিয়ক আপুনি কিমান বাৰ তিনবাৰ এশক কাটি দিয়ক কিমানবাৰ চাৰিবাৰ এতিয়া আপোনালোকে চাওক যে এই যিটো ন হাজাৰ দুশ এষষ্ঠি আছে এইটোক আপোনালোকে ধুনীয়াকৈ তিনিৰে কাটিব পাৰে তিনিৰে ধুনীয়াকৈ এইটো কাটি দিয়ক কিমান বাজ যাব মোৰ ওপৰত লিখিছোঁ দিয়ক আপোনালোকে ধুনীয়াকৈ চাব তিনিৰে যদি আপোনালোকে ন হাজাৰ দুশ এষষ্ঠিক কাটি কিমান বাজ যাব ইয়াতে তিনি তিনি গুণ আপোনাৰ কিমান ন তাৰপিছত হ'ল আপোনাৰ শূন্য আহিব তাৰপিছত ইয়াতে তিনি আঠগুণ আপুনি পাব চৌব্বিছ দুই বাকী ৰ'ল একৈছ হ'ল তিনি সাত গুণ কিমান হ'ব ইয়াতে একৈছ হ'ব হয়নে তো আমি কিমান পালোঁ ইয়াতে তিনি হাজাৰ সাতাশী পালোঁ তিনি হাজাৰ সাতাশীটোক আকৌ যদি চাওঁ তেতিয়াহ'লে আমি তিনিৰে কাটিব পাৰিম এই তিনিটোৰে এই তিনিটোৰে আকৌ কাটি দিয়ক ইয়াত কিমান বাজ যাব তিনি এক গুণ তিনি শূন্য ৰাখি দিয়ক তিনি দুই গুণ ছয় দুই সাত তিনি ন গুণ সাতাইছ ঠিক আছে আমি ওপৰত সেইখিনি ধুনীয়াকৈ পাই গ'লোঁ তো এতিয়া চাওক আমি এইখিনি ধুনীয়াকৈ কাটলোঁ এইখিনি কাট আগত তলত কি থাকিল এতিয়া আঠান্নব্বৈ থাকিল আৰু ইয়াতে ওপৰত চাৰি আছে এইভাগে চাৰি আছে আৰু এইভাগে কিমান আছে এইটো এক হেজাৰ ঊনত্ৰিছ আছে ঠিক আছে তো এতিয়া এটা কাম কৰিব পাৰে আঠান্নব্বৈটোক আপোনালোকে ধুনীয়াকৈ এটা কাম কৰক দুইৰে কাটি দিয়কচোন দুইৰে যদি কাটি দিয়ে দুইৰে এইটো কাটি দিয়ক দুইৰে কাটিলে কিমান হ'ব ইয়াতে দুইৰে যদি কাটি ফৰ্টি নাইন বাৰ যাব ন দুইৰে কাটিলে কিমান বাৰ যাব ঊনপঞ্চাছ বাৰ যাব আৰু ইয়াতে দুইৰে কোনোবা এটা চাৰি কাটি দিয়ক দুই বাৰ যাব বাৰু ওপৰত তো এতিয়া চাওক এইখিনিক যদি ধুনীয়াকৈ আপোনালোকে ঊনপঞ্চাছটোক যদি হাতেৰে কাটে হাতেৰে সাত বাজ যাব তো এইটোক আপোনালোকে ধুনীয়াকৈ হাতেৰে কাটিব পাৰে সাত একগুণ সাত তিনি ৰল বত্ৰিছ ৰ'ল সাত চাৰি গুণ আঠাইছ চাৰি ৰল ঊনপঞ্চাছ আৰু সাত সাত গুণ ঊনপঞ্চাছ ঠিকে আছে তো আকৌ এই সাতটোৰে আকৌ কাটিব পাৰে আপোনালোকে এইটোক ধুনীয়াকৈ ত' কটা কাটিখিনি অকণমান জটিল বাৰু তো একো নাই ধুনীয়াকৈ আপোনালোকে কটা কাটিখিনি কৰিব লাগিব তো ইয়াতে ডাইৰেক্টলি একৈছ বাজ যাব তো এতিয়া চাওক আপোনালোকে তলত আৰু একো নাই তলত আমি গোটেইখিনি কাটিলোঁ দেখিছে তলত কাটিব লগা একো নাই ত' ওপৰত কি কি থাকিল এতিয়া ইয়াতে থাকিল একৈছ কি থাকিল ইয়াতে থাকিল আমাৰ একৈছ পুৰণ ইয়াতে কি কি আছে দুই আছে পুৰণ ইয়াতে কি আছে এটা এশ আছে হয়নে পুৰণ ইয়াতে কি আছে এটা চাৰি আছে হয়নে তো এইখিনি যদি আমি ধুনীয়াকৈ পূৰণ কৰি দিওঁ তেতিয়াহ'লে কিমান হ'ব এশ চাৰিগুণ চাৰিশ চাৰিশ দুগুণ কিমান হ'ব আঠশ আঠশৰ লগত যেতিয়া আমি একিছ পূৰণ কৰোঁ তেতিয়াহ'লে কিমান পাম ষোল্ল হাজাৰ আঠশ পাম তো ইয়াতে তিনি নম্বৰ অপশ্যনটো কি হ'ব শুদ্ধ উত্তৰ ত' কটা কাটিখিনি বাৰু অকণমান মানে তেনেকুৱা হয় বাৰু আপোনালোকে সেইখিনি ধুনীয়াকৈ কিন্তু কৰিব লাগিব যাতে কাৰো ভুল নহয় তো ইয়াতে বাৰু অকণমান মোৰ ঠাইও কম আছিলে সেইবাবে হয়তো অকণমান মোৰ তেনেকুৱা হৈ গ'ল মানে অ'ৰ্ট ত'ত লিখিব লগা হ'ল বাকী আপোনালোকে ধুনীয়াকৈ সৰু সৰুকৈ লিখিলে ধুনীয়াকৈ কৰিব পাৰিব তো এইবাৰ চাওকচোন পুনৰ পাৰ্চেণ্টেজৰ পৰাই মই এই প্ৰশ্নটো লৈছোঁ ইয়াতে যথেষ্ট গুৰুত্বপূৰ্ণ প্ৰশ্নখিনিহে মই আপোনালোকৰ মাজলৈ ইয়াতে লৈ আহি আছোঁ গতিকে ইয়াতে আপোনালোকে প্ৰশ্নটো চাব এইটো যদিও পাৰ্চেণ্টেজৰ খেলা কিন্তু এনেকুৱা ধৰণৰ প্ৰশ্ন কিন্তু আপোনালোকে সহজে কৰিব পাৰিব ইয়াত অকণমান কিন্তু বুদ্ধিবিলাক জানিব লাগিব ঠিক আছে তো ইয়াতে মানে কি বুদ্ধি আপোনালোকে ইউজ কৰিব মেইন কথা হৈছে সেইটো তো ইয়াতে কৈছে যে এজন ব্যক্তিয়ে ছয় দশমিক পাঁচ শতাংশ লাভত এখন টেবুল বিক্ৰী কৰিলে আৰু যদি তেওঁ বাৰশ পঞ্চাছ টকা বেছিকৈ মানে দামত বিক্ৰী কৰে তেতিয়াহ'লে তেওঁৰ লাভ কিমান হ'ব বুলি কৈছে ঊনৈছ পাৰ্চেণ্ট লাভ হ'ব বুলি কৈছে গতিকে এতিয়া আমাক সুধিছে টেবুলখনৰ কিনা মূল্য কিমান ঠিক আছে টেবুলখনৰ আমাক কিনা মূল্য সুধিছে গতিকে আমি একদম ধুনীয়াকৈ এতিয়া টেবুলখনৰ কিনা মূল্য উলিয়াব পাৰিম তো প্ৰথম কথা ইয়াতে লাভ কিমান হৈছে ছিক্স পইণ্ট ফাইভ পাৰ্চেণ্ট কি হৈছে লাভ হৈছে তাৰপিছত ঊনৈছ পাৰ্চেণ্ট লাভ কৰিব লাগিলে কিমানত কিমানত বেচব লাগিব আগতকৈ বাৰশ পঞ্চাছ টকা বেছি দামত বেচব লাগিব হয়নে ত' এতিয়া চাওক ইয়াতে ছিক্স পইণ্ট ফাইভত বৰ্তমান বস্তুটো বেচিছিল ঠিক আছে তাৰপিছত ইয়াতে ছিক্স পইণ্ট ফাইভত বেচাৰ পিছত গম পালে যে তেওঁৰ লাভ অকণমান কমকৈ হ'ল তো আকৌ তেওঁ বেছি দামত বিক্ৰী কৰিলে বাৰশ পঞ্চাছ টকা বেছি দামত বিক্ৰী কৰিলে তো তেওঁ দেখিলে যে তেতিয়া তেওঁৰ ঊনৈছ পাৰ্চেণ্ট লাভ হ'ল কিমান লাভ হ'ল ঊনৈছ পাৰ্চেণ্ট লাভ হ'ল গতিকে ছিক্স পইণ্ট ফাইভৰ পৰা ঊনৈছ পাৰ্চেণ্টলৈকে কিমান বেছি কিমান বেছি পাৰ্চেণ্ট লাভ পালে মানে ইয়াতে তো ইয়াতে দেখা পালে যে আগতকৈ বাৰ দশমিক পাঁচ পাৰ্চেণ্ট তেওঁ বেছিকৈ লাভ পালে ত' বাৰ দশমিক পাঁচ পাৰ্চেণ্ট তাৰমানে কি হয় বাৰশ পঞ্চাছ হয় ত' এক পাৰ্চেণ্ট মানে কি হ'ব ইয়াতে এশ হৈ যাব তেতিয়াহ'লে হয়নে ত' এক পাৰ্চেণ্ট মানে যদি এশ হয় হাণ্ড্ৰেড পাৰ্চেণ্ট মানে কি হ'ব এতিয়া ইয়াতে হাণ্ড্ৰেড পাৰ্চেণ্ট মানে এতিয়া হ'ব ইয়াতে দহ হাজাৰ টকা ঠিক আছে ত' ইয়াতে হাণ্ড্ৰেড পাৰ্চেণ্টৰ ভেলিউ উলিয়াব দিছে ন ত' যদি আমি চাওঁ টেবুলখনৰ কিনা দাম তো কিনা দামটোত সদায় আমি হাণ্ড্ৰেড পাৰ্চেণ্টেই ৰাখিম কাৰণ সেইটোতো সদায় প্ৰাৰম্ভিক মূল্যটোতো কিনা দামটো হ'ব বস্তুটো বুজিছে ন আপোনালোকে সকলোৱে তো মই আশা কৰিছোঁ সকলোৱে ধুনীয়াকৈ প্ৰশ্নটো বুজি পাইছে তো এনেকুৱা ধৰণৰো প্ৰশ্ন পৰীক্ষাত আহিব পাৰে আহিলে যাতে আপোনালোকৰ কাৰৈ ৰৈ নাহে তাৰ বাবে সকলোৱে যত্ন কৰিব আৰু যদি আপোনালোকৰ কিবা নজনা বা নুবুজা প্ৰশ্ন থাকে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব আপোনালোকে গম পাইছে যে আমি প্ৰতিদিনে নিশা ন বজাত একোটাকৈ ডাউট ক্লিয়াৰ ছিজনত ভিডিঅ' আগবঢ়াই আছোঁ য'ত আপোনালোকৰ নজনা নুবুজা কনচেপ্টসমূহ প্লাছ কুৱেশ্যনসমূহ সকলোখিনি ধুনীয়াকৈ আমি তাত ডিছকাশ্যন কৰিম গতিকে যদি আপোনালোকৰ কিবা তেনেকুৱা প্ৰশ্ন আছে তেতিয়াহ'লে আপোনালোকে প্ৰেৰণ কৰিব মই নিশ্চয়কৈ আপোনালোকৰ প্ৰতিটো প্ৰশ্নই ল'বলৈ যত্ন কৰিম ঠিক আছে গতিকে এইবাৰ আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজত অকল এইবাৰ আপোনালোকে ধুনীয়াকৈ এই প্ৰশ্নটো ক্লিয়াৰলি বুজি ল'ব এইবাৰ আমাক এই প্ৰশ্নটোত ইয়াতে কি দিছে যে দীপাৱলীৰ প্ৰাকখনত এজন দোকানীয়ে টেলিভিশ্যন চেটত ধাৰাবাহিকভাৱে ৰেহাইৰ অনুমতি দিলে মানে ছাকচেচিভ ডিছকাউণ্ট ইয়াতে দি মানে এলাউ কৰিছে বুলি কৈছে মানে এটা বস্তুত বাৰম্বাৰ ৰেহাই ইয়াতে ব্যৱহাৰ হ'ব টেলিভিশ্যন চেটৰ বিক্ৰী মূল্য বিচাৰি উলিয়াওক যদি তেওঁ টেলিভিশ্যনৰ লিখিত মূল্য মানে যিটো এম আৰ পি এম আৰ পি যদি দহ হাজাৰ টকা হয় আৰু তাত যদি একেৰাহে দহ শতাংশ আৰু পাঁচ শতাংশ ৰেহাই দিয়া হয় ইয়াতে চিহ্নিত কৰে বুলি কৈছে তো দহ শতাংশ আৰু পাঁচ শতাংশ যদি ৰেহাই দিয়া হয় তেতিয়াহ'লে আমাক কৈছে যে দহ হাজাৰ টকাৰ সেই এম আৰ পিৰ বস্তুটো কিমান দামত বিক্ৰী কৰিব ঠিক আছে তো আমি ধুনীয়াকৈ সকলোৱে জানো যে ডিছকাউণ্ট ক'ত দিয়ে সদায় এম আৰ পিৰ ওপৰত দিয়ে হয়নে এইবিলাক কনচেপ্ট আমি পঢ়ি আহিছোঁ আগতে গতিকে ইয়াতে দহ পাৰ্চেণ্ট মানে কি হয় দহ ভাগৰ এক হয় আৰু পাঁচ পাৰ্চেণ্ট মানে কি হয় ইয়াতে বিছভাগৰ এক হয়নে অৰ্থাৎ প্ৰথমতে দহৰ বস্তুটোত এক ডিছকাউণ্ট দিছে হয়নে তাৰপিছত বিছৰ বস্তুটোতো এক ডিছকাউণ্ট দিছে গতিকে এতিয়া চাওক ইয়াতে বস্তুটোৰ লিখিত মূল্য আমি পাই যাম এইটো কি হয় আমাৰ এম আৰ পিৰ ৰেচিঅ' হয় আৰু এইটো এছ পিৰ ৰেচিঅ' হয় ঠিক আছে গতিকে ইয়াতে এম আৰ পি কিমান পালোঁ আমি দহ বিছ গুণ দুইশ পালোঁ আৰু ইয়াতে এছ পিৰ ৰেচিঅ'টো আমি কিমান পালোঁ ঊনৈছ ন গুণ যদি আমি চাওঁ তেতিয়াহ'লে ঊনৈছ ন গুণ কিমান হ'বহে একশ এসত্তৰ হ'ব হয়নে ওৱান ছেভেণ্টি ওৱান গতিকে এতিয়া আমি যদি ধুনীয়াকৈ চাই লওঁ তেতিয়াহ'লে আমাক ইয়াতে লিখিত মূল্যৰ যিটো ৰেচিঅ' সেইটো আমাক কুৱেশ্যনত গিভেন আছে আমাক ইভাগে পাইছোঁ আমি দুইশ ৰেচিঅ' ইভাগে পাইছোঁ আমি দহ হাজাৰ গতিকে যদি আমি চাওঁ তেতিয়াহ'লে দুইশ মানে কিমান হ'ব দহ হাজাৰ হ'ব তো দুইশ মানে যদি দহ হাজাৰ হয় এক মানে কিমান হ'ব ত' দুটা দুটা শূন্য কেঞ্চেল কৰি লওক দুই মানে যদি একশ এক মানে কিমান হ'ব পঞ্চাছ হ'ব তো এক মানে যদি পঞ্চাছ হয় তেতিয়াহ'লে একশ এসত্তৰ মানে কি হ'ব ঠিক আছে তো এশ এসত্তৰৰ লগত আপোনালোকে ধুনীয়াকৈ পঞ্চাছটো পূৰণ কৰি দিয়ক আপোনালোকে এনচাৰ পাই যাব তো ইয়াতে শূন্য পঞ্চাছ পূৰণ কৰিব লগা লেঠা নাই আপোনালোকে পাঁচ পূৰণ কৰিলেই হৈ গ'ল শূন্য এটা লগাই দিয়ক নিজে নিজে পাঁচ এক গুণ কিমান হ'ব আপোনাৰ পাঁচ পাঁচ সাত গুণ পঁয়ত্ৰিছ পাঁচ আঠে তিনি পাঁচ এক গুণ পাঁচে তিনি কিমান আঠ আঠ হাজাৰ পাঁচশ পঞ্চাছ ত' এইটোৱে প্ৰশ্ন ইয়াৰে শুদ্ধ উত্তৰ ঠিক আছে এই অপশ্যনটো যিটো দুই নম্বৰ অপশ্যন আছে এইটো ইয়াৰে কি হ'ব শুদ্ধ উত্তৰ হ'ব মই আশা কৰিছোঁ ধুনীয়াকৈ বুজি পাইছে সকলোৱে তো এইবাৰ আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় বাৰু এই প্ৰশ্নটো ইয়াতে কি কৈছে যে অমিতে আকাশৰ পৰা দুই বছৰৰ বাবে পাঁচ শতাংশ হাৰত কিছু ঋণ লয় দুবছৰৰ পিছত তেওঁ আকাশক ছয় হেজাৰ ছশ টকা ঘূৰাই দিয়ে আৰু ঋণ পৰিশোধ সম্পূৰ্ণ কৰে ঠিক আছে তাৰপিছত কৈছে যে অমিতে পৰিশোধ কৰা সোঁতৰ সংখ্যা বিচাৰি উলিয়াই মানে সোঁত কিমান হৈছে আমাক সেইটো ইয়াতে উলিয়াব দিছে মানে ইয়াতে অমিতে আকাশৰ পৰা দুই বছৰৰ বাবে কিছু পইচা লৈছিলে সোঁতত আৰু দুই বছৰৰ পিছত যেতিয়া তেওঁ সোঁতে মোলে ঘূৰাই দিলে তেতিয়া তেওঁ ছয় হেজাৰ ছশ টকা তেওঁ ঘূৰাই দিব লগা হ'ল গতিকে ইয়াতে আমাক কৈছে তেওঁ কিমান সোঁত মানে পৰিশোধ কৰিলে সেইটো আমাক বিচাৰি উলিয়াব দিছে তো সহজ হয় বাৰু প্ৰশ্নটো আমি যদি অকণমান মানে কমন চেন্স লগাই কিনে চাওঁ তেতিয়াহ'লেতো বাৰু এইটো আমি পটকৈ গম পাই যাম ছশ টকা বুলি কাৰণ ছশ টকা আমি একদম ধুনীয়াকৈ ইয়াতে ছয় হেজাৰ টকাৰ সুঁত পাই যাম দুই বছৰৰ বাবে কিন্তু আমি জেনেৰেল প্ৰচেছটো ধুনীয়াকৈ ইয়াতে শিকি ল'ম যে জেনেৰেল প্ৰচেছ মতে আমি কৰিলে কেনেকৈ বস্তুখিনি শিকিব পাৰিম বা কনচেপ্টখিনি কেনেকৈ শিকিম তো প্ৰথম কথা ইয়াতে মূলধন যিটো আছে মূলধনটো কিমান হয় আমাক দিয়া নাই টাইমটো আমাক দিছে কিন্তু টাইমটো কিমান দিছে দুই বছৰ দিছে আৰু ৰেটটো আমাক দিছে কিমান বোলে ফাইভ পাৰ্চেণ্ট দিছে ঠিক আছে তো ইয়াৰে যদি আমি সৰল সোঁত উলিয়াওঁ তেতিয়াহ'লে সৰল সুত আমি কিমান পাম সৰল সুত মানে পি পূৰণ টাইম মানে দুই লিখিছোঁ মই আৰু ৰেট মানে মই কিমান লিখিছোঁ পাঁচ লিখিছোঁ আৰু এইখিনিক যদি আমি হৰণ কৰি দিওঁ এশৰে তেতিয়াহ'লে আমি কি পাই যাম সৰল সোঁত পাই যাম আৰু সৰল সোঁতখিনিৰ লগত যেতিয়া আমি মূলধনটো যোগ কৰি দিম তেতিয়া আমি কি পাই যাম সমৃদ্ধি মূল পাম আৰু সমৃদ্ধি মূল কিমান আছে ইয়াতে ছয় হেজাৰ ছশ টকা আছে ঠিক আছে গতিকে এইখিনিৰ লগতে বুজি পাইছে তো এইবাগে দুই পাঁচ গুণ দহ কাটি দিয়ক আৰু ইভাগে এশৰ এটা শূন্য কাটি দিয়ক ধুনীয়াকৈ ত' কি হ'ল ওপৰত থাকিল পি তলত থাকিল দহ আৰু ইভাগে ধুনীয়াকৈ পি থাকিল আৰু ইভাগে কি থাকিল ছয় হাজাৰ ছশ থাকি গ'ল ঠিক আছে তো মই অকণমান ওপৰলৈকে এইখিনি উঠাই দিছোঁ এতিয়া আপোনালোকে চাব যে দহভাগৰ পি আৰু পি যদি আমি যোগ কৰোঁ দহ আৰু ইভাগে একো নে মানে এক আছে গতিকে দহ আৰু একৰ লখাগুটো দহ হ'ব এইভাগে এটা পি ইভাগে দহটা পি মানে এইবাৰে এঘাৰটা পি যাম পাই যাম আমি ওপৰত সমান আমি কিমান পালোঁ এইভাগে ছয় হাজাৰ ছশ পালোঁ এতিয়া আপোনালোকে ধুনীয়াকৈ চাব এঘাৰটা পিৰ লগত দহটো শৰণ হৈ আছে এইভাগে গ'লে পূৰণ হ'ব মানে এঘাৰটা পি ইকুৱেল আমি কিমান পালোঁ ছয় হেজাৰ ছশ পুৰণ দহ পালোঁ গতিকে এঘাৰটা পি মানে আমি এইখিনি পালোঁ এটা পি মানে আমি কিমান পাম তো তেতিয়াহ'লে আমি ছয় হেজাৰ ছশ পুৰণ দহক কি কৰিব লাগিব এঘাৰৰে হৰণ কৰিব লাগিব তেতিয়া আমি যদি এঘাৰৰে হৰণ কৰি দিওঁ তেতিয়াহ'লে আমি ধুনীয়াকৈ ইয়াতে প্ৰায় আনচাৰটো পাইয়ে গ'লোঁ এঘাৰ ছয় গুণ ছয়ষষ্ঠি অৰ্থাৎ ইয়াতে দুটা শূন্য লগাই দিলে ছশ হ'ব ছশ দহ গুণ কিমান ছয় হেজাৰ তো মূলধন আমি কিমান পালোঁ ইয়াতে ছয় হেজাৰ আৰু তেওঁ সোঁত কি মানে সোঁতে মূলে কিমান দিছিলে ছয় হেজাৰ ছশ টকা দিছিলে গতিকে ইয়াতে সোঁত কিমান দিছে মূলধন লৈছিলে ছয় হাজাৰ সূতে মূলে ছয় হাজাৰ ছশ দিছে গতিকে সোঁত কিমান দিছে ছয়শ টকা দিছে তো মই আশা কৰিছোঁ ধুনীয়াকৈ বুজি পাইছে একদম বেছিক ফৰ্মুলতে আপোনালোকক বুজাই দিছোঁ যাতে কাৰোৱে ৰৈ নাহে শ্বৰ্ট ট্ৰিক্স কিছুমান একেবাৰে লাষ্ট মমেণ্টত মনত ৰখাটো খুবেই জটিল হয় আৰু এতিয়া যিহেতু আমি একেবাৰে লাষ্ট পৰ্যায়ত আহি পাইছোঁ গতিকে কিছুমান ক্ষেত্ৰত আমি কিছুমান শ্বৰ্ট ট্ৰিক্স কমকৈও কৰিম আমি অকণমান হ'লেও বস্তুটো কনচেপ্টখিনি বুজি কিনে ধুনীয়াকৈ কামখিনি কৰিবলৈ ট্ৰাই কৰিম তো এতিয়া আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মানুহসকল এইবাৰ ধুনীয়াকৈ আপোনালোক সকলোৱে এই প্ৰশ্নটো ক্লিয়াৰলি বুজি ল'ব আৰু এই প্ৰশ্নটো লোৱা হৈছে চক্ৰবৃদ্ধি সূত্ৰৰ পৰা যোৱাকালি ৰাতি মই আপোনালোকলৈ যি ভিডিঅ'টো আগবঢ়াইছিলোঁ চক্ৰবৃদ্ধি সূত্ৰৰ ফুল কনচেপ্ট তাত আপোনালোকে এই কুৱেশ্যনটো নিশ্চয়কৈ বিচাৰি পাইছিলেই চাগে তো এনেকুৱা ধৰণৰ প্ৰশ্ন আমি সমাধান কৰিবলৈ যথেষ্ট সহজ এটা মেথড যোৱাকালি আমি পঢ়ি আহিছিলোঁ তো ইয়াতে প্ৰশ্নটো কি দিছে আমি প্ৰথম এইখিনি বুজি লৈছোঁ বাৰু যে যদি বছৰি পাঁচ শতাংশ সোতৰ হাৰত দুই বছৰৰ বাবে এটা নিৰ্দিষ্ট ৰাখিৰ বাবে সৰল সূত মানে চিম্পুল ইণ্টাৰেষ্ট যদি দুশ টকা হয় তেতিয়াহ'লে সেই একে সময়ছোৱাৰ বাবে একেই সোঁতৰ হাৰত একেটা ৰাখিৰ বাবে চক্ৰ বৃদ্ধি সূত কিমান হ'ব তো যথেষ্ট সহজ প্ৰশ্ন হয় যিহেতু আমি যোৱাকালি কনচেপ্টখিনি ক্লিয়াৰ কৰিছোঁ আপোনালোকে নিশ্চয়কৈ কৰিব পাৰিব যে যেতিয়া কি হ'ব ইয়াতে টাইমটো দুই বছৰ দিয়া থাকিব তেতিয়াহ'লে কি হয় ৰেটটোৰ পৰা আমি ধুনীয়াকৈ চি আই ৰেট উলিয়াব পাৰোঁ হয়নে চি আই ৰেট এটা আমি উলিয়াব পাৰোঁ কেনেকৈ যদি ৰেটটো পাঁচ পাৰ্চেণ্ট হয় তেতিয়াহ'লে চি আই ৰেটটো কিমান হ'ব বোলে দহ দশমিক দুই পাঁচ পাৰ্চেণ্ট হ'ব হয়নে মনত আছে চাগে আপোনালোকৰ এতিয়া চাওক এইটো কি হয় কম্পাউণ্ড ইণ্টাৰেষ্টৰ ৰেট হয় আৰু চিম্পুল ইণ্টাৰেষ্টৰ ৰেট কি হ'ব এক বছৰত যদি পাঁচ পাৰ্চেণ্ট দুই বছৰত দহ পাৰ্চেণ্ট হ'ব হয়নে নহয় তো ইয়াতে চিম্পুল ইণ্টাৰেষ্টৰ ৰেট কিমান হ'ব দুই বছৰত দহ পাৰ্চেণ্ট হ'ব ঠিক আছে তো ইয়াতে আমাক কৈছে যে দুই বছৰৰ বাবে সৰল সুধ কিমান পাইছে দুশ টকা পাইছে তো দহ পাৰ্চেণ্ট মানে কিমান বোলে দুশ টকা পাইছে তো এক পাৰ্চেণ্ট মানে কিমান হ'ব ইয়াতে দহ পাৰ্চেণ্ট মানে যদি দুশ টকা হয় এক পাৰ্চেণ্ট মানে কিমান হ'ব বিছ টকা হ'ব তো এক পাৰ্চেণ্ট মানে যদি বিছ টকা হয় তেতিয়াহ'লে ইয়াতে দহ দশমিক দুই পাঁচ পাৰ্চেণ্ট মানে কিমান ইয়াৰ লগত আপোনালোকে বিছ পূৰণ কৰি দিয়ক উত্তৰ আপোনালোকে পাই যাব কিমান হ'ব ইয়াতে দহ দশমিক দুই পাঁচৰ লগত যদি বিছ পূৰণ কৰে দুইশ পাঁচ পাই যাব ইয়াতে উত্তৰ কিমান পাব দুইশ পাঁচ পাই যাব অৰ্থাৎ ইয়াতে যিটো প্ৰথম অপশ্যন আছে সেইটোৱে কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ আপোনালোকে ধুনীয়াকৈ কনচেপ্তবিলাক ক্লিয়াৰ কৰিব কিয়নো চক্ৰ বৃদ্ধি ফুটৰ পৰা এটা হ'লেও প্ৰশ্ন পৰীক্ষাত আহিব লাগে আৰু যোৱাকালিৰ ভিডিঅ'টো চোৱাৰ পিছত মই নাভাবোঁ যে আপোনালোকৰ কাৰো কিবা ডাউট থাকিব আৰু তাৰ ওপৰত ঠিক আছে তো এইবাৰ বাৰু আপোনালোকে ধুনীয়াকৈ এই প্ৰশ্নটো চাব আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন ইয়াতে আমাক ডুপ্লিকেট ৰেচিঅ' উলিয়াব দিছে তো ডুপ্লিকেট ৰেচিঅ' যথেষ্ট সহজ হয় ইয়াতে যদি আমি ডুপ্লিকেট ৰেচিটো উলিয়াও ডুপ্লিকেট ৰেচিঅ' থাকিলে যিটো ৰেচি' দিয়া থাকিব সেই ৰেচিউটোক আমি কি কৰিব লাগে স্কুৱেৰ ফৰ্মত লৈ যাব লাগে দুইটোকো আমি স্কেৰ ফৰ্মত নিব লাগিব সাতটোকো আমি স্কুৱেৰ ফৰ্মত নিব লাগিব আমি ডাইৰেক্ট ডুপ্লিকেট ৰেচিঅ' পাই যাম ইয়াতে দুই দুই গুণু হ'ব চাৰি সাত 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 গুণু হ'ব কিমান ঊনপঞ্চাছটো ইয়াতে এক নম্বৰ অপশ্যনটোৱে শুদ্ধ উত্তৰ তোমাৰ আশা কৰিছোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাইছে বা প্ৰশ্নখিনি বুজি পাইছে যথেষ্ট ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট প্ৰশ্নখিনি আপোনালোকৰ মাজলৈ প্ৰতিদিনে এনেকুৱা ধৰণে ভিডিঅ'ৰ জৰিয়তে আগবঢ়োৱা হৈ আছে আৰু এই যিটো ফাইনেল ৰিভিজন মানে চিৰিজ আপোনালোকলৈ আগবঢ়াইছোঁ এই ছিৰিজটো যাতে কোনেও মিছ নকৰে তাৰ বাবে আপোনালোকে সকলোৱে যত্ন কৰিব ইয়াৰ লগতে মই যিটো আপোনালোকলৈ এটা বেলেগ চিৰিজ আগবঢ়াইছিলোঁ টপ হাণ্ড্ৰেড কুৱেশ্যন ঠিক আছে সেই টপ হাণ্ড্ৰেড কুৱেশ্যনৰ যিটো ছিৰিজ আছিলে সেইটোতো বহুত বেছি উন্নতমানৰ কুৱেশ্যনেৰে বনোৱা এটা ছিৰিজ হয় কোনেও মিছ নকৰিব সেই চিৰিজটো আৰু আপোনালোকে যদি দুটা ছিৰিজ কমপ্লিট কৰে মানে ৰিভিজন ছিৰিজটো আৰু সেই টপ হাণ্ড্ৰেড কুৱেশ্যনৰ ছিৰিজটো তেতিয়াহ'লেও আপোনালোকে এই আহি থকা পৰীক্ষাটোত মেক্সিমাম পাৰ্চেণ্ট কুৱেশ্যন এটেম্প কৰিব পাৰিব গতিকে বন্ধুসকল আজিলৈ বাৰু আৰু দীঘলীয়া নকৰোঁ ভিডিঅ'টো ইমানখিনি আছিলে আজিৰ এই ভিডিঅ'টোত কেনেকুৱা পালে চাই সকলোৱে জনাব যদি ভাল লাগিছে সকলোৱে লাইক কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব লগতে এতিয়ালৈকে যদি আপোনালোক কোনোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ আছে সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব কিয়নো জ্ঞান জ্যুতি হৈছে জানিব লগা শিকিব লগা আৰু বুজিব লগা ইউটিউব চেনেল গতিকে বন্ধুসকল আজিলৈ আপোনালোকক সকলোকে এৰিছোঁ লগ পাম পুনৰ অন্য এটা নতুন আৰু একদম মাজেদাৰ ভিডিঅ'ৰ সৈতে তেতিয়াহ'লে আজিলৈ সকলোকে জনাইছোঁ বাই বাই জয় আয়